রাষ্ট্রীয় ঘাইপথ নির্মাণত ব্যাপক দুর্নীতি দুর্নীতিত পোত গৈছে খুদ NHAI আঠ বছরে সম্পূর্ণ নহল জাতিংগা হারাঙ্গা যাও পথ এই দৃশ্যত ডিমা হাসাওর জাতিংগা হারাঙ্গা যাও পথৰ এজাক বৰষুণতে কালভাৰ্টৰ ওপৰেৰে পানী বাগৰি বন্ধ হৈ পৰে যান বাহনৰ চলাচল পথ নিৰ্মাণৰ নামত কোটি কোটি টকা সৰকোৱাৰ অভিযোগ লক্ষ্মী মটৰ্ছ নামৰ ঠিকাদাৰী সংস্থাটোৰ বিৰুদ্ধে যো ভি মেটেৰিয়েল ইউজ কিয়া হে ইছমে যো আপ দেখিয়ে খুদ দেখিয়ে ইয়াহ যো 6 mm ৰোড সে ব্ৰিজ বনতা হে কিয়া ইতনা ছোটা ছোটা ৰোড সে বনায়া অৰ সাথ মিলি যো হোম পাইপ লগায়া উন লোক 4 হি ইয়ে সাফিসিয়েন্ট নহি হে ইয়ে বহুত গলত তৰিকা সে উন লোক লগায়া 25 কিলোমিটার এই পথছোৱাৰ বাবে চৰকাৰে কোটি কোটি টকা আবণ্টন দিছে যদিও একাধিক অংশত শিলগুটি পেলাই সমুদায় ধন সৰকাই নিয়ে ঠিকাদাৰী সংস্থা লক্ষ্মী মটৰছে ঠিকাদাৰী সংস্থাটোক এই ক্ষেত্ৰত সহায় কৰিছে NHAIৰ হাফলং প্ৰজেক্ট ইমপ্লিমেণ্ট ইউনিটি আৰু কনসালটেন্সি সংস্থা ICTয়ে এওঁলোকৰ আশীৰ্বাদতে কোনো ধৰণৰ নিবিদা আহ্বান নকৰাকৈ 3 কোটি টকাৰ কাম দিয়ে ঠিকাদাৰী সংস্থাটোৱে ইপিনে প্ৰজেক্ট ডিৰেক্টৰ কাৰ্গে কামকি বেছিভাগ সময় জিলাৰ বাহিৰত থকাত সমস্যাৰ সৃষ্টি হৈছে আৰু যাৰ কাৰণে যোৱা প্ৰায় 8 বছৰেও নিৰ্মাণ নহল NHAIৰ জাতিংগা হাৰাঙ্গা যাও পথ সামান্য বৰষুণতে উক্ত পথছোৱা বন্ধ হৈ যায় আৰু যাৰ ফলত দুৰ্ভোগ ভুগিবলগীয়া হয় অঞ্চলবাসীয়ে হাফলঙৰ পৰা পংকজ কুমাৰ দেৱ নিউজ 18 অসম নৰ্থ ইষ্ট